এই মুহূৰ্তত আহি পৰিছে এটা খুবেই দুখবৰ। যোৱাকালি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ল আৰু ৰাজ্যৰ চৌদিশে এতিয়াও উখল মাখল পৰিৱেশে বিৰাজ কৰি আছে। কিন্তু ইয়াৰ মাজতেই মৰিয়নীত সংঘটিত হ'ল এক মৰ্মান্তিক ঘটনা। হাইস্কুল শিক্ষান্ত পৰীক্ষাত অকৃতকাৰ্য হোৱাৰ বাবেই এগৰাকী ছাত্ৰীয়ে কৰিলে আত্মহত্যা। মৰিয়নী 5 নং ৱাৰ্ডৰ নিবাসী বলু গগৈৰ কন্যা অৰ্থাৎ মৰিয়নী বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী পূৰ্ণিমা গগৈ আজি ঘোষণা কৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত ফলাফল বেয়া হোৱাৰ বাবেই আত্মহত্যাৰ পথ বাছি লয়। ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে যোৰহাট মেডিকেল কলেজলৈ প্ৰেৰণ কৰিছে। ছাত্ৰীগৰাকীৰ বিয়োগত অঞ্চলজুৰি এতিয়া শোকৰ ছাঁ পেলাইছে। সঁচাকৈ খবৰটো শুনি খুবেই দুখ লাগিল। ভিডিঅ'টো ইমানে আছিলে। যদিহে আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব নকৰাকৈ চাই আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।